নহয় মই হেকা পালি চিনিয়ে পোৱা নাই বুঢ়ী মাক দে বাই যি হল হল আৰু তাতেনো খং কৰি থাকিলে কি হ'ব খং উঠে লগা কথাও ৰচোন লৰাটোৰ হাড়খন ভাল আছিল কাৰণে সি হাফে ল'ব লগা নহ'ল চালুৱে আপোনাক গুলী মাৰি বেলতে দিয়া বুলি গোটেই গাঁওখনত ছাতি পুতি বুজিছে পুলিচে চালু গৰু বিচৰা দি বিচৰি আছে চেনিহঁতৰ ঘৰত দিনটোত যে কেইবাৰ পুলিচ আহে ঠিকে নাই কি ক পেপুৱা আপুনি কোনো চিন্তা নকৰিব মই আপোনাক পুৰা সহায় কৰিম বজদাইদে এটা কাম কৰো নেকি কি মই কালি দিনৰ ভাগত চেনিক এই নদীৰ পাৰত ফুৰাব আনিম আপুনি চেনিক ৰাৱণে সীতাক উঠাই নিয়াৰ দৰে উঠাই লৈ ফুৰকে গুচি যাব এতিয়া নহয় পেপুৱা চালু বৰ্তমান ঘৰতে আছে তাক পুলিচে উঠাই জেললৈ পঠিয়াই লওক তাৰপিছত চেনিক মই উঠাই দিম পিছে এতিয়া মই কি কৰিম বজদাইদে চেনিক আনিম না নানিম আনিবি চেনিক মই দূৰৰ পৰাই চাম তাই মোৰ হিয়াৰ আমঠু তাই মোৰ জান হয় চেনি আচ্ছা বাৰু এতিয়া তই যা কোনোবাই দেখা পালে কথাটো বৰ বেয়া হ'ব ঠিক আছে বজদাইদে কিন্তু বজদাইদে এটা কথা কওঁ চেনি আৰু আপোনাৰ প্ৰেম প্ৰেম তিতা মিঠা অতি দূৰে দূৰে চেনি তুমি নিজকে যিমান চালো বুলি নভাবা কিয় তুমি মোৰ কইনা হবা কব তক জৱানী চুপাও গিৰানী এক দিন মেৰি তো দুলহনিয়া বনোগে হওক পানী লওক অঁ দিয়া দিয়া গেষ্ট্ৰিক কাৰ্ডৰ ভাগ্যহে ভাল ঘপককৈ চাকৰিটো হৈয়ে গ'ল তুমিও বৰ আজলিহে ক'তনো চাকৰি হ'ল টেনটন ছাৰে চাকৰি দিম বুলি কৈছেহে কিন্তু এতিয়ালৈকেতো দিয়া নাই আমাৰ যদি কেনেবাকৈ কিবা এটা আপোনাৰো হ'লহেঁতেন গেষ্ট্ৰিক কাৰ্ডে কি চাকৰি কৰিব সেইটো মোৰ জনা আছে হোমগাৰ্ডৰ চাকৰি বোলে হোমগাৰ্ডৰ চাকৰি কি কম বুলি ভাবিছা নেকি পুলিচৰ চাকৰিৰ দৰে একেই বহুত দায়িত্ব আছে পাৰিব ৰিহাৰ্চেল কৰি আছে নহয় তুমিও বৰ আকৰি দেই সি নিজেই ৰিহাৰ্চেল কৰিলে নহ'ব নহয় চাকৰি হোৱাৰ পিছত চৰকাৰে ট্ৰেইনিং দিব তেতিয়াহে মোৰ আকৌ বেলেগ এটা কথাতহে ভয় লাগিছে পাই কি কথা এই ড্ৰেছ পাতি চু কৰি আনি ৰিহাৰ্চেল কৰিছে আমাৰ একো দিগদাৰী নহয়তো তুমিও যে কথাবোৰ কোৱা নহয় আমাৰ আকৌ কি দিগদাৰ হ'ব আমি একো কৰা নাই নহয় গেষ্ট্ৰিক কাৰ্ডো এনেও আমাক দেখিব নোৱাৰে সেইকাৰণে এইবোৰ কথা য'তে ত'তে পাতিবলৈ ভয় লাগে ক'ৰ কথা আনি ক'ত লগাই দিয়া ঠিক নাই আমি আমাৰ নিজৰ কামত ব্যস্ত থকাই ভাল যোৱা তুমি ভাত বনোৱাগৈ যোৱা মই খৰিডাল ফালি গৈ আছো হ'ব যোৱা মৰিম বুলি কোৱাটোতো সহজ কিন্তু কৰি দেখাটোহে বহুত দাম নিজক মাৰি ফেলাটো ডাঙৰ কথা নহয় কিন্তু মিছাই যি বদনাম দিলি সেইটো ডাঙৰ কথা ঠিকে আছে বটলি মোৰ কাৰণে যদি তোৰ ইমান অশান্তি মই আজিয়ে ঘৰ গুচি যাম কিমান চাকৰি আছে চাকৰি বিচাৰি ল'ম এই লুজ কেৰেক্টাৰক যদি মই পাওঁ নহয় আৰু তয়ো শুনি লওঁ তয়ো যদি আজিৰ পৰা লুজ কেৰেক্টাৰক লগ কৰা নহয় জালা বতা দি পিচি পেলাম জিলাপী
পাই মোর মনটা যে কিমান ভাল লাগছে বউ ও বউ শাসন কাই আইছে একবার যদি নিজের বলে খবর লবা গেলি হই তেতে কমসে কম মোর মনটা শান্তি পালা হই রসনে রব দা কথা কথা কত করবি দিলা পেয়ে তো বিরাট ভুল কাম করছ না হয় একদিন তো দেউতার খবর এটা লবা পারলি হয় তয় মানুষজন হলে বেয়াই লাগে পায় মই জানো তাই কি খং করছে দৃষ্টি জয় কাজা করে মোর ঘর বসে মো থাক পানিল ঠিকে আছে মোর মতে সেইটো আপুনি জেলেপীৰ ভালৰ বাবেহে কৈছে তাকেতো গিৰি খৈনকৰ মাজত লাগা খাই যায় কেতিয়াবা বিৰাট ডাঙৰ ৰূপ লয় ভুদাই তাইক মানা কৰি একো বেয়া কাম কৰা নাই নহয় বৰঞ্চ ভাল কামহে কৰিছে অ বাবা মই সিগিলাখান একো ভাবি থকা নাই বল ইতা ভিতৰত বল চাং বস্তুখিনি মোক দে আ যা যা ফুৰি এখিনি ভালকৈ ধুই ল'বি যা বেয়াই লাগে ওয়াই যিমান যি হলেও বাপেকৰ মৰম না এই পুখিলি যাছো যা চাহ অলপমান বনাই নেকি যা যা ৰ মই বানাং ঐ সাবিত্ৰী তই অলপ সহায় কৰি দিবি এই সুৰি পকিল জানি পকিল ইতা তাৰ প্ৰেমক পৰা লাজ নালকে ইগলা আপোনাৰ দ মোৰ কেনেকে হা সুৰি পকিল দাৰি পকিল ইমানে যদি চিন্তা হৈছি কুদেৰ উপযুক্ত বয়সত বিয়া নাপাতলি কিয় ইতিয়া তাৰ বিয়া পাতাৰ বয়স বিয়া পাতাৰ বয়স হলি নহব নহয় সোৱালী আনি কি পিন্ধাব কি খাব অ অ ভদা হহুত দেউতা কেমান কষ্ট কৰি ঘৰখন ধৰি ৰাখিছো মইহে জানো কাৰো কাণহাৰ নাই একদিন মই বজাৰত নাযাওঁতেই একেবাৰে পাকঘৰত বনাবাৰ বস্তুহে নহা হ'ল মোক দুখ দিলি নহব নহয় বস্তু আনি নিদিলি মই কৰ পৰা বনাম তোক দুখ দিয়া নাই পুতেৰে চেলকাৰ কথা কৈছো অপদাৰ্থ এটা প্ৰেমত পৰি মতলি হৈ ঘূৰি বসিছি এই চুৰি পকিল জানি পকিল ইতা তাৰ প্ৰেমত পৰা লাজ নালকে ইগলা আপোনাৰ দ মোৰ কেনেকে হা চুৰি পকিল জানি পকিল ইমানে যদি চিন্তা হৈছি পুতেৰে উপযুক্ত বয়সত বিয়া নাপাতলি কিয় ইতা তাৰ বিয়া পাতাৰ বয়স বিয়া পাতাৰ বয়স হলি নহব নহয় ছোৱালী আনি কি পিন্ধাব কি খুৱাব অনবৰতে খালি ঘূৰি ফুৰিব বজাৰ খিনি কৰিব নোৱাৰে নাখাওঁ ভাত মতনে খাওঁ তত খাব নোৱাৰা ঘৰত নাযাকে থাকা নাই দেখ চাই দেখোন কিমান অসুবিধা হলো নিজৰ লৰা ছোৱালী এবাৰ খবৰ কৰিলে ভাল লাগে দিছোন বাহিৰে বাহিৰে কাম কৰি ঘূৰি আছো শহুত দেউতা পিছে আপুনি হয়না হুতুমকে অল্লাক ইমান দিন খবৰে নাছিল কিয় মই ছোৱালীৰ ঘৰত আছো পাৰো দেউতা তারপরে আমি বেশ পারার চকে গেলাম এখানে একটা দোকানে 3 লাখ টাকা লাগে এখানে
পিছত কি মালিক আপনার দোকান খোলা নহব নাকি? আমি তো মানাই করেছিলাম, এই সেলুন টেলুন খোলার লাগবো না। এই ঘরে আমার কথা কেন শুনে না? জেনি না, শুনো, তুমি চিন্তা করবা না, কোনোখানে দোকান টোকান না পাই। আরে গেটের ধারে একটা দোকান দিয়ে হলাম। হ্যাঁ মালিক, ওই বাদ ঠিক কইল। হ্যাঁ ঠিক বাদ কইল হইলো, তুই তো ভালোই পাস। তোর ভাবাই বিশাল অন্ডা খুললে খুন। এই জায়গায় মানুষ আইব না, দাড়ি চুলি কাটবার লিগা গরু ছাগলি আইব না। ঠিকই কইছে আম্মা, ডুঙের পাড়ের দোকানে কে আইব? রাস্তার পাড়ের দোকান হলে হেডা বেলেগ কথা আসাল। আব্বা ইসলাম চাচা ফোন করছাল, কইবে নাকি বুইলে গেছিলাম গা। কি কইল ইসলামে? পরে ফোন করুম বুলা কইছে, আপনার লগে বলে বহুত জরুরি কথা আছে, অহন জালুক বাড়িতে আছে, অনেক কাম করবার নইছে। আচ্ছা হবো, পরে কল করবো না, আমি একটু সাবান আছে গে যাও। হ যাও অবনি। ওই তুই যে মুখ মেলা দেখবার নছ, যা কাম কর গা। আমার জীবন তো বরবাদ হয়ে গেছে। ওই কি কইলি? কিছু না কইনি হো মালকিন, ওর কিন্তু বহুত মুখ বাড়ছে। হাই জাল রে, তুমি তো চিন্তা করনা, আহতে চুপ করে মাথা গরম করে দিব, ঘর থেকে বের করে দিব আমি। উঠিবই পোৱা নাই নহয়, লুটি খাই পৰি আছিলো। কথা এটা বাদ দি, আজি আৰু সিগিলা কথা কৈ থাকিব নালাগে। ভগৱানৰ নামত এখন নৈবদ্য দিলেই হল নহয়, আৰু বেলেগ কৰিব নালাগে। এই লুজ, তই এটা কাম কৰবি, ৰীণা বাইক মই কৈ থৈছো, অলপমান আৱা গাখীৰ আনবি, দোকানতে ধূপ চাকি খলিতা গোটেইখিনি লৈ আহিবি, আৰু আমাৰ বেলগা চপে কেইটামান বেলপাত ছিঙি ল'বি, বুজি পাইছা? এইগিলাখন চব আনি আৰু ভাগ ভাগৱান পালে পু। অ' তই মানে আজি ভাং খাই হেইবি? বছৰৰ মূৰত বাবাৰ অলপ প্ৰসাদ নাখাম না, খাব লাগিব, নহলি হয় না বাবাই ভয়া পাবো। ওম না বসি বাই। ওই তুই আর পাগলি না, মই তোক জি করবা দিছু, কিতে করগে যা। যাং দে, মই কিন্তু আপন মহলা নাই দু, আজি বাবার প্রসাদ খাম খাম খাবে। ওম না বসি বাই। গলি না নাই ওই। বাপ রে বাপ, ইহত মানে কিবা এটা বাহানা হে লাগে, খালি খাওয়ার ধান্দা। ওই হাবিত্রে, ইহত কাহা করে লাভ নাই, বুঝি পাইছ না? আমি এ যাই বেলত তখন মুঠা লাগবো, জো বলো বলো। হেৰি নাওমান হাত ৰখচোন, এয়া নাই চেনি যিগিলাখান কথা ভাবি আছা ইমান সহজ নহয় তো। অবরসুন ইনাম চিন্তা করবা নালগে, এথানো মই মরি যাও নাই গম পাইছা? এ বাসায় পুনর্জন্ম লওয়া এবার পাই যাব। বস ডাইরেক মই যিমান দূর জানো তার ইমান সাহস নাই, কি বর বর কথাহে কয়। আসলতে সি এটা মস্ত ভাদুরা, কি মানে মস্ত ভয় ভাদুরা কবিটো। মোর চিন্তা হয়েছি সেনিমাই গেলি, কি কি জলহস্তি সেনিমের কারণে কম খান করলাম না, এটা তো তার খং আরো দুগুণে চললাক। এ হব দহে, আপনি এনাম চিন্তা করবা নালগে, দরকার হলে আমি আরো পুলিশের তাক যাব। আরো পুলিশ? মই জিঙ্গালালা বজদাই দে এইখান ঘরের কথা বহুত মিশাকে কইছো, আরো কইছো জি শালুক পুলিশেও বিশ্রী আছে। এটু কথা কিন্তু ভালো কথা কইছো দে বুবা, নহয় না? কিন্তু এগিলাখান কথা এনে এনে কই কি লাভে? কি লাভ কি লোকসান এগুলা তাই পাছত বুঝি পাবি। আই পেপুয়া আরো কোসুন, তো কি কি কইছি? মই কইছো সরু অপিক নদীর পারক গলি লই যাম বলি। এই এই তো
মানুহ নাগলাখান কি খেলা খালে মানুহ চা মই আকৌ বুজা নাই এ বাবা আমি আকৌ বিপদত নপৰোঁ তো আকৌ বিপদত নপৰা চাও বেপুৱা তোক মই এটা ফোন দিম এ ফোন দি মই কি কৰিম কথা আছে এগিলাখান বহুত কথা আছে ই বুজি পাবা বহুত বাকী আছে মাই এ চাও এইবাৰ যদি জিংগালালাই তোক কিবা সুধে নহয় তই কবি চালুক পুলিচে উঠি লাগিছি ন আৰু এটা কথা শুন মন ৰাখবি কিন্তু বুদ্ধি কৰি বাইক লৈ আহি পাৱা বুলি তাক মাতবি আৰু যেতিয়াই সি আহি পাব নহয় লগালগ মোক ফোন কৰবি তাৰপিছত চাই থাকবি এই চালুৰ খেলা ওপা যি কৰা কিন্তু চাই চিতি কৰবি দে বাবা আৰে হ'ব তই ইমান চিন্তা কৰিব নালাগে জিংগালালা যদি দালা দিলে এই চালু আমি হেণ্ডেল গছতে নাই মই তো হইনা এটা বস্তু দিয়াৰ কাৰণে বিচাৰি বুজো জানা আজি বোলে কিবা প্ৰেম কৰা দিন আৰু বোলে কিবা আই বেলি বুলি কৈ ফুলটো দিব লাগে বিয়া পাতি দি মোৰ বিয়াত মাছ মাংস মই হামলা হামলি খাম ফালতু আছে মোৰ মই মই তোৰ সিফালে দি যাম মই খাওঁ যাম পাগলা হৈছে কিন্তু চাফাৰ তাৰ লগত নিমিলে এই বেলেগলৈ উঠি মিলিব যদি নিমিলে আগবাৰ মাতি চা কিয় সি কাৰোবাৰ কথা শুনে নেকি সি প্ৰেমত একদম মতলীয়া হৈ ঘূৰি আছে বাবা তই আৰু মদ খাইছা নাই